কবিতাৰ শিৰোনাম তোমাৰ হাঁহি। কথা ইমাম হুছেইন। আবৃত্তি গাৰ্গী সোণোৱাল। তোমাৰ ধুনীয়া মুখৰ মিঠা হাঁহি, উদ্দুখনি ৰামধেনুৰ ৰঙৰ দৰে। গাল দুখন হাঁহিৰে লৰে চৰে, গোটেই মুখ উজ্জ্বল পোহৰেৰে। মনত আনন্দ আৰু ফূৰ্তিৰে সাত ৰঙৰ আলোকৃত পোহৰ জিলিক মিলিক কৰিছে। তোমাৰ মুখৰ মিঠা হাঁহি আৰু হাঁহি। আজি তোমাৰ মুখত বহু হাঁহি, কিন্তু ইমান হাঁহি কিয়? তোমাৰ হাঁহি চাই মই থমকি ৰলো, জানানে তুমি? কিন্তু কিয় তোমাৰ হাঁহি মই পাহৰিব পৰা নাই? তোমাৰ দুই নয়নৰ দেৱতাত যেন ঈশ্বৰৰ ইন্দ্ৰালয় দেখা যায়। তথাপি তোমাৰ সেই ৰঙীন আলোকৃত ছবি মোৰ মনত বাৰে বাৰে ভাহি উঠে, যেন তোমাৰ মিঠা মুখৰ হাঁহি। আজি তুমি যিমান মন ভৰি আছা হাঁহি, ময়ো বিচাৰোঁ আজৰি সময় তোমাৰ মিঠা মুখৰ হাঁহি। কিন্তু হাঁহি আছা, আজীৱন হাঁহিয়ে থাকা। আকৌ এদিন হয়তো তুমি এই হাঁহিৰ কথা মনত পেলাবা, আৰু সেইদিনা তুমি এই হাঁহিৰ মূল্য